নাগশংকৰ অগ্নিগড় নাটঘৰৰ উদ্যোগত বিগত বৰ্ষসমূহৰ দৰে এইবেলিও আয়োজন কৰা হৈছে গ্ৰীষ্মকালীন সাংস্কৃতিক কৰ্মশালাৰ। নাগশংকৰ মন্দিৰৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে এই কৰ্মশালাৰ। শতাধিক পুৰুষ মহিলা শিশু চেমনে অংশগ্ৰহণ কৰা এই কৰ্মশালাত গায়ন বায়ন খোলবাদন নেগাৰাবাদন বিয়ানাম অংকীয়া ভাওনাকে আদি কৰি শংকৰী সংস্কৃতিৰ প্ৰশিক্ষণ প্ৰদান কৰে অভিজ্ঞ প্ৰশিক্ষকসকলে। অগ্নিগড় নাটঘৰ আমি আচলতে 2014 চনতে আমাৰ এই নাটঘৰ অনুষ্ঠিত মানে প্ৰতিষ্ঠা হৈছিলে। বিশেষকৈ শিশু মহিলা আৰু যুৱকসকলৰ সাংস্কৃতিক দিশত তেওঁলোকক আগবঢ়াই লৈ সমাজখন যাতে আমি সুস্থিৰভাৱে চলাব পাৰোঁ তাৰেই আমাৰ আচলতে প্ৰচেষ্টা আছে। আৰু বিগত বৰ্ষসমূহৰ দৰেই এই বৰ্ষতো আমি যোৱা 1 জুলাই তাৰিখে আমাৰ বৃক্ষৰোপণৰ যোগেদি আমি এই কাৰ্যসূচী আৰম্ভ কৰিছোঁ। এই বৃক্ষৰোপণ কাৰ্যসূচীত আমাৰ চতিয়া সমষ্টিৰ সন্মানীয় বিধায়ক পদ্ম হাজৰিকা দেৱ, আমাৰ BDO ছাৰ, SDC ছাৰ, আমাৰ নাগশংকৰ জিলা পৰিষদৰ সন্মানীয় সদস্য হিতেশ বৰুৱা ছাৰকে প্ৰমুখ কৰি বহু গণ্য মান্য ব্যক্তিৰ উপস্থিতিত আমাৰ এই যি মাহজোৰা গ্ৰীষ্মকালীন আমাৰ কৰ্মশালা সেইখিনি আমি আৰম্ভ কৰিলোঁ। আৰু 5 জুলাইৰ পৰা আমি শিশুসকলৰ খোলবাদন, সত্ৰীয়া নৃত্য, দিহানাম মহিলাসকলৰ বাবে আৰু আমাৰ শিশু নাট, মহিলাৰ নাট, এই কাৰ্যসূচীসমূহ আমি এইবাৰ ৰূপায়ণ কৰাৰ কাৰণে আমি যত্নপৰ হৈছোঁ। কিমান দিনৰ কাৰণে হ'ব এই কৰ্মশালাখন? এই কৰ্মশালা আমাৰ 5 তাৰিখৰ পৰা আমি 25 জুলাইলৈকে আমি লৈছোঁ। কিন্তু আমাৰ মূল কাৰ্যসূচী হ'ব আমি অহা 26 আৰু 27 আগষ্টত আমি নিৰ্ধাৰিত কৰিছোঁ। গতিকে গৰম বন্ধৰ পাছত আমি আগষ্ট মাহতো আমি দেওবাৰ শনিবাৰ লৈ পেলাই আমি কাৰ্যসূচীখিনি আমি কৰিম। কেনেকুৱা সহায় পাইছে? আমি যথেষ্ট পৰিমাণে আমি সহায় পাইছোঁ। আপোনালোকে এটা নিশ্চিতভাৱে দেখিছে যে শিশুসকলৰ লগতে বিশেষকৈ আমাৰ আইসকলৰ যিটো সহযোগিতা, সেই সহযোগিতাই আমাক যথেষ্ট আমাক সাহস দিছে। আৰু বিশেষকৈ আমাৰ মহিলাসকলৰ যিটো শক্তি, যিটো উৎসাহ, সেই উৎসাহে আচলতে আমাক যথেষ্ট বহুত সাহস দিছে। আৰু সেইকাৰণে আমি 9টা বছৰে বিভিন্ন কাৰ্যসূচী আমি ৰূপায়ণ কৰিবলৈ সমৰ্থ হৈছোঁ। আমি এটা কথা জনাই থওঁ যে আমাৰ নিজাববীয়া পুঁজিৰ যথেষ্ট অভাৱ যদিও প্ৰতিজন ৰাইজৰ সহৃদয়তাৰ কাৰণে আমি আচলতে এতিয়ালৈকে আমাৰ যিবিলাক অনুষ্ঠান হৈ গৈছে আমি সকলোবোৰ সক্ষম হৈছোঁ। হওক, এই ক্ষেত্ৰত আমাৰ সন্মানীয় বিধায়ক ডাঙৰীয়াকে প্ৰমুখ কৰি আমাৰ নাগশংকৰ জিলা পৰিষদৰ সদস্য আমাৰ হিতেশ বৰুৱা ছাৰ আছে আৰু আমাৰ নাগশংকৰবাসীৰ একান্ত সহায় সহযোগিতা আমি আমাৰ মনে বিচৰা ধৰণে আমি অনুষ্ঠানবিলাক সমাপন কৰিবলৈ আমি সক্ষম হৈছোঁ। আমাৰ বাবে এটা গৌৰৱৰ বিষয় যে অগ্নিগড় নাটঘৰ যি অনুষ্ঠান আছে, এই অনুষ্ঠানটোৰ জৰিয়তে বিগত বৰ্ষসমূহতো দেখিছোঁ যে শিশুসকলৰ বিশেষকৈ সাংস্কৃতিক ক্ষেত্ৰখনত আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত, শংকৰী সংস্কৃতি আগবঢ়াই নিয়াৰ ক্ষেত্ৰত এই অনুষ্ঠানটি আগভাগ লৈ আহিছে। এই বৰ্ষটো 5 জুলাই তাৰিখৰ পৰা গ্ৰীষ্মকালীন এক কৰ্মশালাৰ আয়োজন কৰিছে। ইয়াতে শিশুসকলৰ অংকীয়া গীত, অংকীয়া ভাওনা, ফুলবাদন আৰু আইসকলৰ দিহানামৰ এক বিশেষ কৰ্মশালাৰ আয়োজন কৰিছে। ইয়াত যথেষ্ট শিশুৱে ইয়াত অংশগ্ৰহণ কৰিছে। আমি আশাবাদী যে শিশুসকলে এনেকৈ যি আধ্যাত্মিক চিন্তা চৰ্চাৰে যদি আগবাঢ়ি যায় অনাগত দিনত এখন আমি সুন্দৰ সমাজ হ'বলৈ সক্ষম হ'ব পাৰিম বুলি আমি আশাবাদী। অগ্নিগড় নাটঘৰৰ সমূহ সদস্যক মই ধন্যবাদ জনাইছোঁ আৰু আমাৰ মিডিয়া চেনেলৰ আপোনালোকো আহি পেলাই আজি এই যে অনুষ্ঠানটোৱে নিৰৱচ্ছিন্নভাৱে এই সমাজখনৰ বাবে যিখিনি কাম কৰিছে সেইখিনি প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত আপোনালোকে আগবাঢ়ি যোৱাৰ বাবে আপোনালোককো ধন্যবাদ। আমাৰ চতিয়া সমষ্টিৰ বিধায়কগৰাকীয়ে বিশেষ অৱদান আগবঢ়াইছে, কি ক'ব তেখেতৰ বিষয়ে? মানে আমাৰ চতিয়া সমষ্টিৰ বিধায়ক মহোদয়ৰ অৱদান আমি স্বীকাৰ কৰিবই লাগিব যে এই অনুষ্ঠানটো আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত তেখেতে যথেষ্টখিনি সহায় সহযোগিতা আগবঢ়াইছে। এই অনুষ্ঠানৰ প্ৰথম দিনা যি বৃক্ষৰোপণ কাৰ্যসূচী, তেখেতৰ জৰিয়তে বৃক্ষৰোপণৰ জৰিয়তে এই কৰ্মশালাৰ শুভাৰম্ভণি হৈছিল। আমি বিধায়ক মহোদয়ক ধন্যবাদ জনাইছোঁ আৰু এই সাংস্কৃতিক দিশত আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত অসম চৰকাৰখনে যিখিনি আগভাগ লৈছে সেই ক্ষেত্ৰতো আমি অসম চৰকাৰকো ধন্যবাদ জনাইছোঁ। যে অনাগত দিনত আমাৰ এই অনুষ্ঠানটিৰ কিছু কৰণীয় কাম আছে সেইখিনি মই জিলা পৰিষদৰ সদস্য হিচাপে আমাৰ কিছু অৱগত কৰিছে, বিধায়ক মহোদয়কো অৱগত কৰিছে। আমিও চেষ্টা কৰিম যাতে অনুষ্ঠানটি সফলভাৱে আগবাঢ়ি যায় আৰু অনুষ্ঠানটি সমাজৰ হৈ সেৱা আগবাঢ়ি যাওঁ। চতিয়াৰ পৰা চাহিদুল ইছলামৰ ৰিপৰ্ট, TNL News।